হাই এভৰিৱান সকলোকে স্বাগতম জনালোঁ এটা নতুন ভিডিঅ'লৈ। বহুতে হয়তো দেখিছে নটিফিকেশ্যনটো যিটো আসাম পুলিচৰ কনষ্টেবল AB আৰু UB দুইটাৰ বাবে ওলাইছে আৰু নটিফিকেশ্যনটো অলৰেডি 5 ডিচেম্বৰতে ওলাই গৈছে। মই ভিডিঅ'টো বনোৱাহে দেৰি কৰিলোঁ কাৰণ মোৰ প্ৰব্লেমছ কিছুমান চলি আছিলে, কিন্তু একো নাই কাৰণ এতিয়াও এপ্লাই 16 ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব গৈ আছে 16 জানুৱাৰীৰ ভিতৰত। গতিকে এই তাৰিখ দুটা ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। যিসকলৰ এইবাৰ এক্সাম দিবলৈ গৈ আছে তেওঁলোকে এইটো ডেটৰ ভিতৰত এপ্লাই কৰি থৈ দিব নাপাহৰিব, ঠিক আছে। 16 ডিচেম্বৰৰ পৰা 16 জানুৱাৰী। কোনো এপ্লিকেশ্যন ফিজ নাই, সেইটো চবতকৈ ভাল কথা। কোনো পইচা দিব নালাগে। আৰু কিমান ভেকেঞ্চি ওলাইছে চাওক কনষ্টেবলৰ বাবে। ভেকেঞ্চি ফৰ কনষ্টেবল 152টা ওলাইছে UBত আৰু 663টা ওলাইছে ABত। তো ভালেখিনি পোষ্ট ওলাইছে। টোটেল মই যদি হিচাপ কৰোঁ 1700 মান অলমষ্ট পোষ্ট ওলাইছে। গতিকে চবেই এপ্লাই কৰিব পাৰিব। ৰিজাৰ্ভেশ্যন থাকিব, ক'ত কেনেকৈ ৰিজাৰ্ভেশ্যন থাকিব এইখিনি আপোনালোকে নটিফিকেশ্যনটো চাই ল'ব পাৰিব। ওমেনৰ কাৰণেও ৰিজাৰ্ভেশ্যন থাকিব প্ৰত্যেকটো কেটেগৰীতে। UBত 30%, ABত 10% হয়, ঠিক আছে। তো বাকী ইলিজিবিলিটি কি লাগে, কোনে এপ্লাই কৰিব পাৰিব। চিটিজেন অফ ইণ্ডিয়া আৰু পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম হ'ব লাগে। তো আপোনালোকক প্ৰুফ অফ ৰেচিডেঞ্চ চাৰ্টিফিকেট মানে PRC ছাবমিট কৰিব লাগিব ছিলেকশ্যন হোৱাৰ পিছত। কিন্তু কোনোবা এপ্লিকেণ্ট যদি SC ST হয় বা OBC MOBC হয়, তেওঁলোকৰ ওচৰত অলৰেডি এয়া চাৰ্টিফিকেট থাকেই। গতিকে তেওঁলোকে এক্সট্ৰাকৈ PRC দিয়াৰ দৰকাৰ নাই। থাৰ্ড কথা, তেওঁলোকে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰি থ'ব লাগিব আৰু অসমীয়া বা এনি আদাৰ ষ্টেট লেংগুৱেজ ভালকৈ ক'ব পাৰিব লাগিব, ঠিক আছে। নেক্সট হ'ল এজ, কিমান বয়সৰ হ'ব লাগিব এপ্লাই কৰোঁতে। তো এপ্লিকেণ্টজন মাষ্ট বি 18 পৰা 25 বছৰ হ'ব লাগিব। তো এজটো মনত ৰাখিব 18 পৰা 25। কাৰোবাৰ এইখিনি খেলি মেলি লাগি যায়, তো সেইটো কাৰণে ধুনীয়াকৈ ইয়াত বুজাই দিয়া হৈছে। আপোনাৰ ডেট অফ বাৰ্থটো 1 জানুৱাৰী 2001 পৰা 1 জানুৱাৰী 2008 এইটো ডেটৰ ভিতৰত হ'লেই হ'ল, ঠিক আছে। 1 জানুৱাৰী 2001 পৰা 1 জানুৱাৰী 2008 ভিতৰত যিকোনো এটা ডেটত যদি আপুনি জন্ম হৈছে, আপুনি এই পোষ্টত এপ্লাই কৰিব পাৰে। ছেকেণ্ড কথা, যদি আপোনাৰ কেটেগৰী আছে তেনেহ'লে এজত ৰিলেক্সেশ্যন পাই যাব। মানে SC ST যদি হয় তেনেহ'লে 5 বছৰ এক্সট্ৰা পাই যাব। মানে ইয়াত 25 বছৰলৈকে এপ্লাই কৰিব পাৰে, আপোনাৰ 30 হ'লেও এপ্লাই কৰিব পাৰিব। মানে ইয়াৰ লগত আৰু 5 বছৰ আগুৱাই দিব পাৰিব। চিমিলাৰলি OBC MOBC হ'লে 3 বছৰ আৰু হোমগাৰ্ড এইখিনি হ'লে 3 বছৰ, ঠিক আছে। বাকী এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগে চাওক। যদি আপুনি কনষ্টেবল UB, ঠিক আছে, যদি UBত এপ্লাই কৰিব বিচাৰে দেন কি হ'ব, HS ক্লাছ 12 পাছ হ'ব লাগিব, ঠিক আছে। মানে ক্লাছ 12 পাছ হ'লেই হ'ল, হাই ছেকেণ্ডেৰী পাছ। আৰু যদি ABত এপ্লাই কৰিব বিচাৰে কনষ্টেবল তেনেহ'লে মেট্ৰিক পাছ হ'লেই হ'ল, ক্লাছ 10 পাছ হ'লেই হ'ল, ঠিক আছে। এপ্লিকেণ্ট হেভিং এডুকেশ্যন কোৱালিফিকেশ্যন অফ হায়াৰ ছেকেণ্ডেৰী এণ্ড এবভ মে এপ্লাই ফৰ বোথ। কাৰোবাৰ যদি ক্লাছ 12 পাছ আছে সি এইটোতো এপ্লাই কৰিব পাৰে, এইটোতো কৰিব পাৰে। কিন্তু কোনোবা যদি 10th পাছ আছে তেওঁ মাত্ৰ এইটোত এপ্লাই কৰিব পাৰিব। ফিজিকেল ষ্টেণ্ডাৰ্ড, হাইট কিমান লাগে, তাৰপিছত চেষ্ট কিমান লাগে, এই বস্তুখিনি ডিটেইল নটিফিকেশ্যনটো মই আমাৰ টেলিগ্ৰাম চেনেলত শ্বেয়াৰ কৰি দিম। ডেছক্ৰিপশ্যনত লিংকটো থাকিব, তাত আপোনালোকে ডিটেইল নটিফিকেশ্যনটোত চাই ল'ব পাৰিব এইখিনি বস্তু, ঠিক আছে। নেক্সট ডকুমেণ্টছ কি লাগে সেইটো চাই ল'ব। লেটেষ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, ডিজিটেল ফটো ছিগনেচাৰ, চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ। মই যোনটো এটা কথা, কিন্তু ইয়াত এজ প্ৰুফ হিচাপে অকল মেট্ৰিকৰ এডমিট কাৰ্ড, চাৰ্টিফিকেট অফ HSLC বা ইকুইভেলেণ্ট এক্সামিনেশ্যন। মানে HSLC বা হাই ছেকেণ্ডেৰী এডমিট কাৰ্ড বা মাৰ্কশ্বিটত য'ত ডেট অফ বাৰ্থ লিখা আছে সেইটোহে একচেপ্ট হ'ব। এক্সট্ৰা একো ডকুমেণ্টছ ইয়াত একচেপ্ট নকৰে, যেনেকৈ আপোনাৰ বাৰ্থ চাৰ্টিফিকেট বা সেনেকুৱা। তাৰপিছত পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দুইটা লাগিব HSLC বা ক্লাছ 10ৰ বাবে। আৰু যদি কোনোবাই ক্লাছ 12ত এপ্লাই কৰে তেনেহ'লে পাছ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন, আৰু কোনোবা যদি কাষ্টত এপ্লাই কৰে তেনেহ'লে কাষ্ট চাৰ্টিফিকেট অনলি ফ্ৰম দ্য কম্পিটেণ্ট অথৰিটি অথৰাইজড বাই দ্য গভৰ্ণমেণ্ট অফ আছাম। নেক্সট, ঠিক আছে, এইখিনি বস্তু হ'ল। তাৰপিছত কি টাইপত এক্সাম হ'ব। প্ৰথম ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট বা মেডিকেল এক্সামিনেশ্যন হ'ব। তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। প্ৰথম ফিজিকেলখিনি হ'ব, তাৰ ভিতৰত এটা ৰিটেন টেষ্ট হ'ব আৰু লাষ্টত অৰেল। 3টা ফেজত এক্সামটো হ'ব। ফিজিকেলটো দিব লাগিব আপোনালোকে, ডিটেইলখিনি চাই ল'ব। ৰানিঙত কিমান লাগে, ক'ত কিমান লাগে, গোটেইখিনি বস্তু আমাৰ টেলিগ্ৰাম চেনেল মই শ্বেয়াৰ কৰি থৈ দিম। তো এই গোটেইখিনি আপোনালোকে চাই ল'ব, ঠিক আছে। গোটেইখিনি হৈ যোৱাৰ পিছত যোনে পাছ কৰে তাত, তো পাছ কৰাৰ ভিতৰত টোটেল 5 টাইম, মানে পোষ্ট যদি 1000 আছে তাৰ ভিতৰত 5000 টোটেল ছিলেক্ট কৰি পেলাই ৰিটেন টেষ্টলৈ ছিলেক্ট কৰিব, ঠিক আছে।
ৰিটেন টেষ্টত 100 নম্বৰ কুৱেশ্যন থাকিব, মানে 100টা কুৱেশ্যন থাকিব আৰু কি হ'ব, এটাত হাফ মাৰ্কেট থাকিব, মানে 100টা কুৱেশ্যন থাকিব আৰু এটা কুৱেশ্যনত 0.5কে থাকিব। তো টোটেল কিমান হ'ব, 50 মাৰ্কছৰ, টোটেল 50 মাৰ্কছৰ কুৱেশ্যন হ'ব। ভাল কথা, ইয়াত এটাও নিগেটিভ মাৰ্কিং নাথাকে। এছআইত নিগেটিভ মাৰ্কিং থাকে, বাট ইয়াত নিগেটিভ মাৰ্কিং নাই। কুৱেশ্যন উইল বি অফ দ্য লেভেল অফ ক্লাছ 9 and 10, 9 আৰু 10 লেভেলৰ কুৱেশ্যনবিলাক থাকিব। কি কি ছাবজেক্টৰ ওপৰত কুৱেশ্যন আহিব চাওক, এলিমেণ্টেৰী এৰিথমেটিক, জেনেৰেল ইংলিছ, লজিকেল ৰিজনিং, আছামৰ হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি, ইকনমি এণ্ড জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ। ঠিক আছে। দ্য কুৱেশ্যন পেপাৰ ফৰ দ্য ৰিটেন এক্সাম উইল বি ইন দ্য ডিফাৰেণ্ট লেংগুৱেজেছ, মানে কি লেংগুৱেজত হ'ব, অসমীয়া, বড়ো, বেংগলী, ইংলিছ, এই 4টা লেংগুৱেজত কুৱেশ্যন পেপাৰখন থাকিব। লাষ্টত এটা অৰেল হ'ব, যোনটো 5 নম্বৰৰ হ'ব, আৰু ৱেটেজ অন একাডেমিক মাৰ্ক মেক্সিমাম 5 মাৰ্কছ থাকিব। ঠিক আছে। কেনেকৈ থাকে চাওক, এইটো বস্তু এটা ইম্পৰ্টেণ্ট হয়। মানে এনেকুৱা কাৰোবাৰ যদি মাৰ্কছ উইল বি এলটেড বেছড অন দ্য ৰিজাল্ট অফ হাই ছেকেণ্ডেৰী লেভেল, মানে কোন হাই ছেকেণ্ডেৰীত মানে ক্লাছ 12ত যদি আপোনাৰ 45ৰ পৰা 60% ভিতৰত আছে, দেন আপুনি এক্সট্ৰা 2 মাৰ্ক পাব। যদি 60ৰ পৰা 75% আছে, তেনেহ'লে 3 মাৰ্ক পাব। আৰু 75ৰ এবভ থাকিলে 5 নম্বৰ পাব। এইটো এক্সট্ৰাকৈ আপোনাৰ যোগ হ'ব কাট অফত। ঠিক আছে। এইটো অনলি ফৰ HS, হাই ছেকেণ্ডেৰী। তাৰপিছত লাষ্টত ফাইনেল মেৰিট লিষ্ট কিমানত আহিব, 40 নম্বৰ ফিজিকেল টেষ্টত, ৰিটেন টেষ্টত 50 নম্বৰ, অৰেলত 5 নম্বৰ, আৰু একাডেমিকৰ মেক্সিমাম যোনটো 5 নম্বৰ আছিলে। তো টোটেল 100 নম্বৰৰ ভিতৰত আপুনি কিমান পায়, সেইটো হিচাপত কাট অফটো প্ৰিপেয়াৰ হ'ব। ঠিক আছে। ঠিক তেনেকৈ এ বিতটো আপোনাৰ একাডেমিকৰ কোনো কথা নাই, এই 5 নম্বৰটো নালাগে এ বিত। তো এ বিত মেইলৰ বাবে 60, ৰিটেনত 50 আৰু অৰেলত 5, 115, আৰু ফিমেলৰ বাবে ফিজিকেলত 40, ৰিটেনত 50 আৰু অৰেলত 5, 95। তো গোটেইকেইটাতে বেলেগ বেলেগ টোটেল মাৰ্ক হৈ পৰে আল্টিমেটলি। ঠিক আছে। তো গোটেই ডিটেইল নটিফিকেশ্যনটো আপোনালোকক দিব চেষ্টা কৰিলোঁ, আমাৰ টেলিগ্ৰামত মই শ্বেয়াৰ কৰি দিম। ইয়াৰ ৰিলেটেড যদি কিবা গাইডেঞ্চ লাগে, দেন আপোনালোকে কমেণ্ট কৰিব, মই আপোনালোকক প্ৰভাইড কৰিম, যিয়ে ভিডিঅ' নালাগে। আৰু ছেকেণ্ড কথা, ইয়াৰ যদি আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখিনি চাব বিচাৰে, তেনেহ'লে আমাৰ এপ এটা আছে, ডেছক্ৰিপশ্যনত লিংক দি থ'ম, বা আপুনি ডাইৰেক্টটো গৈ প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব, মেথছ এণ্ড ফিজিক্স হাব। সেইটো ডাউনলোড কৰি তাতে ফ্ৰী মেটেৰিয়েলছ থাকিব, এটা পৰ্চন মেনু এটা থাকিব, তাত ক্লিক কৰিব, প্ৰিভিয়াছ ইয়েৰ প্ৰিভিয়াছ পেপাৰ বুলি পাব। তাত গ'লে আপুনি কুৱেশ্যন পেপাৰখিনি ডাউনলোড কৰিব পাৰিব।